শ্রীমন্ত শঙ্করদেব সংঘর অভিযোগের পিছতেই ক্ষমা বিচারি খোল ঢোল ত্যাগ করলে মরাণর প্রার্থনা ভবনে। মরাণ ডুমর দলংস্থিত জগতর রোগী সুস্থকারী প্রার্থনা ভবনত শঙ্করী ধর্ম সংস্কৃতিক অপমান আর বিকৃত করা বলে শ্রীমন্ত শঙ্করদেব সংঘয় অভিযোগ উত্থাপন করার পিছতেই প্রার্থনা ভবনের কর্তৃপক্ষয় সংবাদ মাধ্যমের জড়িয়ে শ্রীমন্ত শঙ্করদেব সংঘর রাজ্যবাসীর ওসর অনিচ্ছাকৃত ভুলের ক্ষমা বিচারে, প্রার্থনা ভবনের খোল ঢোল ত্যাগ করে বলে জানি দিয়ে। ভবিষ্যতের দিনত তেনে কার্যের বিরত থাকিব বলেও স্পষ্ট করে দিয়ে। আনহাতে এই সন্দর্ভত বিতর্ক ইমানতে অন্ত পেলাবলৈ সকলো পক্ষকে আহ্বান জানায়। নমস্কার, মই সকলো আমার শ্রীমন্ত শঙ্করদেব সংঘর পদাধিকার আর সম্পাদক মহোদয়লে নমস্কার জানাই মই এটা কথা কব বিচাৰিছো। মই সৰুৰপৰাই মোৰ দেউতা যিহেতু বায়ন আছিলে আৰু মই খোল ঢোল আদি কৰি সকলো বাদ্যযন্ত্ৰ বজাইছিলোঁ আৰু সেই অনুপাতে মই জনা নাছিলোঁ যে এনেকুৱাকৈ ঘোষা সুৰত গীতবিলাক গালে মানে যে কিবা এটা মানে ভুল হ'ব বুলি। কাৰণ মই যেতিয়া নেকি ঈশ্বৰক পাইছিলোঁ তেতিয়া প্ৰথম ঈশ্বৰক পোৱাৰ পিছত ঈশ্বৰক সুধিছিলোঁ মই আপোনাক কেনেকৈ উপাসনা কৰিম, তেতিয়া ঈশ্বৰে ক'লে প্ৰভু যিছে তই যে দহটা ঘোষাহুৰত গান বনাব লাগিব। কিন্তু মই প্ৰথম প্ৰথম জনা নাছিলোঁ কেনেকৈ মই ঘোষাহুৰত গান বনাম, কিন্তু তেওঁ আত্মাই মোক শিকাই দিয়া নিচিনাকৈ আজি মই সেই ঘোষাহুৰত তেনেকৈ গীতবিলাক গাইছিলোঁ। কিন্তু মই গম পোৱা নাছিলোঁ যে এইটো কৰিলে যে কিবা এটা ভুল হ'ব বুলি। সেইকাৰণেতে মই আজিৰ পৰা ইয়াত যিমানবিলাক খোল ঢোল আদি কৰি সকলো ৰাইজে ইয়াত দান দিছিলে আজিৰ পৰা মই সকলো বিদায় দিছোঁ। আজিৰ পৰা মই খোল ঢোল একো নবজাওঁ, সেইকাৰণে সকলো ওচৰতে মই ক্ষমা বিচাৰিছোঁ। আপোনালোকৰ বহুমূলীয়া চেনেলৰ যোগেদি আমি সদৌতি অসমবাসী ৰাইজলৈ ওলগ জনাইছোঁ আৰু বিশেষভাৱে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ মহোদয় আৰু প্ৰধান সম্পাদক মহোদয়লৈ আমি কৃতজ্ঞতা জনাইছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ যে জগতৰ ৰোগী সুস্থকাৰী প্ৰাৰ্থনা ভৱনৰ সভাপতি আৰু তেখেত সম্পাদক আমি যি আমাৰ ওপৰত এই অনুষ্ঠানটোৰ ওপৰত যি তেখেতসকলে এটা অভিযোগ আনিছে যে শংকৰ গুৰুৰ সেই মহাপুৰুষ দুজনাৰ জাতীয় কৃষ্টি স্বকীয় সংস্কৃতিক আমি বিকৃত কৰিছোঁ বুলি তেখেতসকলে যিটো অভিযোগ আনিছে তাৰ প্ৰতি অভিযোগ হিচাপে বা তাৰ স্পষ্টীকৰণ হিচাপে আমি ইতিমধ্যে খবৰ নামৰ বাতৰি কাকতখনত আজি সংঘাত প্ৰকাশ পাইছে আমাৰ স্পষ্টীকৰণ আৰু ইউটিউবত আমাৰ নিজৰ চেনেল যোগেও আমি এয়া প্ৰচাৰ কৰিছোঁ আৰু তেখেতসকলৰ আগত আমি এইখিনি সমূলি গোটেই কথাখিনি আমি স্পষ্টকৈ জনাই দিছোঁ যে আমি কিবা আমাৰ উদ্দেশ্য প্ৰণোদিতভাৱে আমি গুৰুজনাৰ সংস্কৃতি বিকৃত কৰিবলৈ বিচৰা নাই। যিহেতু আমি অসমীয়া মানুহ, সৰুৰ পৰা আমি অসমীয়া সংস্কৃতিৰ সৈতে জড়িত আৰু মই এজন শিল্পী হিচাপে সৰুৰ পৰা আমি বৰগীত লোকগীত ইত্যাদি গোটেইখিনি আমি অধ্যয়ন কৰি আহিছোঁ বা তাৰ লগত জড়িত বা পৰিৱেশন কৰি আহিছোঁ। গতিকে সেইখিনি কৰাত যদি আমাৰ কিবা ভুল ত্ৰুটি হৈছে তেখেতসকলৰ ওচৰত আমি কৰজোৰে ক্ষমা বিচাৰিছোঁ আৰু ভৱিষ্যতে আমি তেনেকুৱা কাৰ্যৰ পৰা বিৰত থাকিম বুলি আমি তেওঁবিলাকক আমি স্পষ্টকৈ আমি আশ্বাসন দিছোঁ। আমি তেখেতসকলক স্বীকৃতি বৈশ্যতা স্বীকাৰ কৰি তেখেতসকলৰ আগত আমি এই স্পষ্টীকৰণ দিছোঁ, ধন্যবাদ জনাইছোঁ আপোনালোকৰ যোগেদি। আৰু যাতে এই বিতৰ্কৰ ইমানতে যেন সকলোৱে সামৰণি মাৰিবৰ কাৰণে আমি সকলো পক্ষলৈকে বিনম্ৰ অনুৰোধ জনাইছোঁ।